নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্ট মুকলি কৰা হৈছে Vacancy পাব্লিক স্কুলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে সায়েন্স টিচাৰ বিভাগত ফিজিক্স আৰু কেমিষ্ট্ৰি পঢ়াব পৰাকৈ এই পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা এমএসসি বিএসসি আৰু বিএড বিচৰা হৈছে কম্পালসৰি তো এইখিনি শিক্ষাগত অৰ্হতা যি সকলৰ আছে সেই সকলে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো যি সকল আগ্ৰহী হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা WhatsApp নম্বৰ দিয়া হৈছে 8822843921 এই নম্বৰটোৰ দ্বাৰা WhatsAppত আপোনালোকৰ বায়োডাটাখন সেন্ড কৰিও জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব জবটোৰ বিষয়ে যদি ইয়াত কৈ আৰু কিবা জানিব বিচাৰে তাৰ বাবে এটা যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9435555032 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব লাষ্ট ডেট দিয়া হৈছে 13 আগষ্টলৈকে জবটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্ট মুকলি কৰা হৈছে গভৰ্নমেন্ট সাপোৰ্টেড এনজিও প্ৰজেক্টৰ ফালৰ পৰা প্ৰজেক্ট ষ্টাফৰ বিভাগত পোষ্ট মুকলি কৰিছে জব লোকেশনটো হৈছে গোলাঘাট যোৰহাট আৰু মাজুলী লোকেশনত এই জবটো মুকলি কৰিছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিএ এমএ এমএসডব্লিউ বিকম এমকম এএনএম বিচৰা হৈছে তো যি সকল এই পোষ্টৰ কাৰণে আগ্ৰহী হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু দুটাকৈ কন্টাক্ট নম্বৰ মেনশন কৰা হৈছে জবটোৰ বিষয়ে যদি ইয়াত কৈ আৰু কিবা জানিব বিচাৰে 9101611863 লগতে 8822145287 এই নম্বৰ কেইটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 13 আগষ্টলৈকে জবটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্ট মুকলি কৰা হৈছে ডিস্ট্ৰিবিউটৰ ফাৰ্ম কোম্পানী ফালৰ পৰা প্ৰথম পোষ্ট মুকলি কৰিছে জুনিয়ৰ একাউন্টেন্টৰ বিভাগত গোডাউন ইনচাৰ্জৰ কাৰণে আৰু সেকেন্ড পোষ্ট মুকলি কৰা হৈছে সিনিয়ৰ সেলস এক্সিকিউটিভ এএছএমৰ বিভাগত প্ৰডাক্টসমূহ হৈছে সানমাইকা প্লেউড ডব্লিউবিসি এটসেট্ৰা এনেকুৱা ধৰণৰ প্ৰডাক্টত আপোনালোকে কাম কৰিব লাগিব এৰিয়াটো হৈছে গুৱাহাটী আৰু নৰ্থ ইষ্ট এৰিয়াত এই জব কেটা মুকলি কৰিছে মিনিমাম ইয়াৰ কাৰণে 1 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব জবটোৰ কাৰণে যদি আগ্ৰহী হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এই পোষ্টৰ বিষয়ে যদি ইয়াত কৈ আৰু কিবা জানিব বিচাৰে 9678607929 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 13 আগষ্টলৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্ট মুকলি কৰা হৈছে এমএছ নৰ্থ ইষ্টাৰ্ণ বটলিং ইণ্ডাষ্ট্ৰি তো পোষ্ট মুকলি কৰা হৈছে বটল ইণ্ডাষ্ট্ৰি ফালৰ পৰা প্ৰথম পোষ্ট মুকলি কৰা হৈছে ইয়াতে একাউন্টেন্টৰ বিভাগত স্পেশালিষ্ট ইন ইনভেন্টৰী এণ্ড একাউন্টিংৰ ওপৰত আপোনালোকৰ নলেজ থাকিব লাগিব জব লোকেশনটো মেনশন কৰি দিয়া হৈছে যি সকল আগ্ৰহী হয় এই পোষ্টৰ কাৰণে এই মেইলত বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 12 আগষ্টলৈকে জবটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এই দেখতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো যদি চাই ভাল পায় ভিডিঅটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আনন্দম গ্ৰুপৰ ফালৰ পৰা কনষ্ট্ৰাকচন ফাৰ্মত পোষ্ট মুকলি কৰিছে অফিচ এক্সিকিউটিভ বিভাগত ৰিক্ৰুটমেন্টৰ কাৰণে কম্পিউটাৰ নলেজ বিচৰা হৈছে ইয়াৰ লগতে ষ্ট্ৰং কমিউনিকেশ্যন স্কিল বিচাৰিছে আসামিজ হিন্দী এণ্ড ইংলিছৰ ওপৰত তো যি সকল আগ্ৰহী হয় এই পোষ্টৰ কাৰণে মেইলত বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 13 আগষ্টলৈকে জবটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰিছে এমডিএফ এণ্ড পাৰ্সেল বোৰ্ডছ
মেনুফেকচাৰিং ইউনিটৰ ফালৰ পৰা সেলস এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰিছে শিক্ষাগত অৰ্হতা পোষ্টৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে আৰু এই পোষ্টৰ কাৰণে মাষ্ট বি ফ্লুয়েন্ট ইন লোকেল ল্যাঙ্গুৱেজ অৰ ৰেসপেক্টিভ নৰ্থ ইষ্টাৰ্ণ ষ্টেট তো যিসকল লোকেল ল্যাঙ্গুৱেজ যিখিনি সেই লোকেল ল্যাঙ্গুৱেজখিনি আপোনালোকে জনা হ'ব লাগিব জবটোৰ কাৰণে যদি আগ্ৰহী হয় ইছুক প্ৰাৰ্থীসকলে এই মেইলত বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে 14 আগষ্টলৈকে জবটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্ট মুকলি কৰা হৈছে ৱেষ্টউড ইংলিছ মিডিয়াম স্কুলৰ ফালৰ পৰা পোষ্ট প্ৰাইমেৰী মেথছ টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে যিসকল আগ্ৰহী হয় প্ৰাইভেট স্কুলত শিক্ষকৰ বিভাগত জব কৰিবৰ কাৰণে তো ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9954845067 এই নম্বৰটোত বায়োডাটা বা সিভি সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই জবটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 14 আগষ্টলৈকে জবটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হেমাভি মটৰছ ৰিক্ৰুটমেন্ট নৰ্থ লখিমপুৰৰ ফালৰ পৰা হেমাভি মটৰছত পোষ্ট মুকলি কৰা হৈছে প্ৰথম পোষ্টটো মুকলি কৰিছে টিম লিডাৰৰ বিভাগত এই বিভাগত দুটা পোষ্ট মুকলি কৰিছে আৰু মেল ক্যান্ডিডেট বিচৰা হৈছে অনলি পুৰুষসকলে এই জবটোৰ কাৰণে আবেদন কৰিব পাৰিব জব লোকেশনটো হৈছে নাৰায়ণপুৰত এই পোষ্টটো মুকলি কৰিছে এজ লিমিট এবভ 21 ইয়াৰ্স বিচৰা হৈছে আৰু এই জবটোৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেচন কৰা ক্যান্ডিডেট বিচৰা হৈছে তো যিসকলে গ্ৰেজুৱেচন কৰিলে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব এক্সপেৰিয়েন্স 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে অটোমোবাইল সেক্টৰ আৰু টিম লিডাৰৰ ওপৰত সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সেলস এক্সিকিউটিভ বিভাগত 10টা পোষ্ট আৰু ইয়াৰ কাৰণে মেল ক্যান্ডিডেট বিচৰা হৈছে জব লোকেশন নাৰায়ণপুৰত এই পোষ্টটো মুকলি কৰিছে এজ লিমিট এবভ 21 ইয়াৰ্স বিচৰা হৈছে আৰু এই জবটোৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেচন বিচাৰিছে তো যিসকলে গ্ৰেজুৱেচন কৰিলে তেওঁলোকে যদি আবেদন কৰে প্ৰিফাৰেড পাই যাব এক্সপেৰিয়েন্স 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে অটোমোবাইল সেক্টৰ লগতে সেলস এক্সিকিউটিভ বিভাগত এপ্লিকেশন ফিজ নীল এই জবটো আবেদন কৰাৰ বাবদ আপোনালোকে কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে ফ্ৰী কৈ আবেদন কৰিব পাৰিব তো যিসকল এলিজিবল ক্যান্ডিডেট ইছুক প্ৰাৰ্থীসকলে আপোনালোকৰ হাৰ্ড কপি আৰু লগতে ৰিজিউম লগত লৈ ইন্টাৰভিউৰ কাৰণে যাব লাগিব জবটো ইন্টাৰভিউ লোৱা হ'ব এই জবকেইটা ৱাকিং ইন্টাৰভিউটো ল'ব 17 আগষ্টত টাইমিংটো হৈছে 11 বজা আৰু ইয়াতে এড্ৰেছটো মেনশন কৰি দিয়া আছে ভেন্যুটো মেনশন কৰা হৈছে যোন জেগাত ইন্টাৰভিউ লোৱা হ'ব তো যিসকল আগ্ৰহী হয় এলিজিবল ক্যান্ডিডেট সকলে ডেটৰ মতে এই এড্ৰেছত গৈ ৱাকিং ইন্টাৰভিউটো এটেন্ড কৰি আহিব যেতিয়া আপোনালোকে ইন্টাৰভিউ লৈ যাব লগত আপডেটেড ৰিজিউম লগতে আপোনালোকৰ শিক্ষাগত অৰ্হতাৰ যিসমূহ সাৰ্টিফিকেট তাৰ জেৰক্স আৰু হাৰ্ড কপি সকলো লৈ যাব কন্টাক্ট নম্বৰ দিয়া হৈছে আপোনালোকে যদি জবটোৰ বিষয়ে ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 9954509153 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব আৰু মেইলত বায়োডাটাখন সেন্ড কৰি দিব যিসকল আগ্ৰহী হয় অতি সোনকালে মেইলত বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব সো বন্ধু-বান্ধৱীসকল এই কেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব এই চাকৰিসমূহ যদি আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিওটো লাইক কৰিব আপুনি যদি আমাৰ চেনেলত নতুনকৈ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ